নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ চেনেললৈ তথা ভিডিঅ'টোলৈ। এতিয়া আমি কথা পাতিম যোৰহাট আৰু শিৱসাগৰত গৃহৰক্ষী মকৰল। ইয়াত আপোনালোকৰ জনাইছে যে যোৰহাট আৰু শিৱসাগৰ জিলাত গৃহৰক্ষী স্বেচ্ছাসেৱক মকৰল। জিলা দুখনৰ বৰ্তমান মকৰল নোহোৱা তথা ম্যাদ শেষ হোৱা গৃহৰক্ষী স্বেচ্ছাসেৱকসকলৰ পুনৰ নিযুক্তি অথবা ম্যাদ বৃদ্ধিৰ বাবে প্ৰস্তুতি চলোৱা হৈছে। যোৰহাট জিলাৰ গৃহৰক্ষী সমাদেষ্টাগৰাকীৰ কাৰ্যালয়ৰ ফালৰ পৰা 30 নৱেম্বৰৰ ভিতৰত গৃহৰক্ষী বাহিনী কাৰ্যালয়ত এই সন্দৰ্ভত আবেদন জনাবলৈ আহ্বান জনোৱা হৈছে। তদুপৰি যিসকল গৃহৰক্ষী 3-4 বছৰীয়া ম্যাদ অহা ফেব্ৰুৱাৰী মাহত অন্ত পৰিব, সেইসকলকো পুনৰ বাছনি তথা ম্যাদ বৃদ্ধিৰ বাবেহে আবেদন কৰিবলৈ আহ্বান জনোৱা হৈছে। সেইসকল প্ৰাৰ্থীয়ে অহা 15 ডিচেম্বৰৰ ভিতৰত আবেদন প্ৰবত্ত গৃহৰক্ষী কাৰ্যালয় যোৰহাট ঠিকনাত জমা দিব লাগিব। আবেদনৰ লগত প্ৰাৰ্থীয়ে প্ৰশিক্ষণৰ মূল প্ৰমাণপত্ৰৰ লগতে জন্ম প্ৰমাণপত্ৰ আৰু 5 কপি ফটোসহ জমা দিব লাগিব। প্ৰাৰ্থীয়ে মোবাইল নম্বৰো উল্লেখ কৰিব লাগিব। সবিশেষ জানিবলৈ আপোনালোকে এই নাম্বাৰ দুটাত কল কৰিব পাৰে, আৰু সেই নাম্বাৰকেইটা মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত মই দি দিম, আপোনালোকে চাই ল'ব পাৰিব। দুটা নাম্বাৰ ইয়াত উল্লেখ কৰিছে, আৰু লগতে আপোনালোকে যিটো এইটো পেপাৰ কাৰ্ডটো হয়, পেপাৰ কাৰ্ডটো মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে নিজেই এইটো পঢ়ি চাব পাৰিব। আৰু যদি আপোনালোকৰ কিবা ইনকোৱাৰী হয় তেতিয়াহ'লে এই নাম্বাৰটোত আপোনালোকে নিজে ফোন কৰি চাব পাৰিব, যদি আপোনালোক যোৰহাট আৰু শিৱসাগৰ জিলাৰ হয়। চ' ভিডিঅ'টো ইমানেই, ভাল লাগিলে ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব আপোনালোকৰ যোনখিনি যোৰহাট আৰু শিৱসাগৰৰ ফ্ৰেণ্ড আছে। চ' বাই, আকৌ পুনৰ লগ পোৱাৰ আশাৰে, থেংক ইউ।